নমস্কাৰ স্বাগতম জনাইছো ইয়া দুপৰ সংবাদ ষ্টুডিঅত পৰস্মিতা গোস্বামী এইচএছএলসি দুই ছাত্ৰী নিখোজ হোৱাৰ আহিছে বাতৰি পুনৰ নিখোজ হৈছে দুগৰাকী ছাত্ৰী হয় মহানগৰীৰ নুনমাটিৰ দুই কিশোৰী নিখোজ হৈ তিহুৰ উঠাৰ হোৱা ঘটনাৰ যি চাঞ্চল্য আছে সেই চাঞ্চল্যৰ মাজতে এইবাৰ মৰিয়নীত হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হবলগীয়া দুই ছাত্ৰী নিখোজ হোৱাৰ বাতৰি আহিছে পোহৰলৈ পাঁচটা দিন ধৰি বিগত পাঁচ দিন ধৰি নিখোজ হৈ আছে মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ ছাত্ৰী দুগৰাকী সোমবাৰৰ পৰা সন্ধানহীন হৈ আছে মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়া সোমবাৰে দুয়ো একেলগে ঘৰৰ পৰা ওলাই গৈছিল ইফালে ছাত্ৰী দুগৰাকীৰ নিখোজ সন্দৰ্ভত মৰিয়নী আৰক্ষীক পৰিয়ালে এজাহাৰ প্ৰদান কৰিছে যদিও আজি পৰ্যন্ত কোনো ধৰণৰ সম্ভেদ ওলোৱা নাই এই দুয়োগৰাকী ছাত্ৰীৰ বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বায়েকলৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰিছিল মেছেজত লিখিছে যে আমি দুয়োজনী ভালকৈ আছো আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি ল'ৰাৰ লগত নাই এইটোৱে বিশ্বাস কৰ যে আমি ফটুৱা কাম নকৰোঁ আৰু আমি দুয়োজনী ধুনীয়াকৈ আছো দুয়োজনী আমি একেলগে থাকিম চিন্তা নকৰিবি বুলি লিখিছিল ছাত্ৰীগৰাকীয়ে কিশোৰী দুগৰাকী কোনো নাৰী দেহ ব্যৱসায় চক্ৰৰ প্ৰলোভনৰ কবলত পৰাৰ সন্দেহ কৰিছে পৰিয়ালে ইয়াৰ হোৱাটছএপ যোগে মেছেজ দিছে যে আমি দুয়োজনী ভালকৈ আছো আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি ল'ৰাৰ লগত নাই এইটোৱে বিশ্বাস কৰ যে আমি এই ফটুৱা কাম নকৰোঁ আৰু দুয়োজনী ধুনীয়াকৈ আছো দুয়োজনী আমি একেলগে থাকিম চিন্তা নকৰিবি এয়া এগৰাকী ছাত্ৰীয়ে তেওঁৰ বায়েকলৈ দিছিল এইটো হোৱাটছএপত মেছেজ তাৰ পিছৰে পৰা দুয়োগৰাকীৰে কোনো ধৰণৰ সম্ভেদ ওলোৱা নাই আজি পাঁচটা দিন উকলি গ'ল এই পাঁচটা দিন উকলি গৈছে মৰিয়নীত এইচ এছ এল চিৰ দুই ছাত্ৰী নিখোজ হোৱাৰ খবৰ আহিছে বিগত পাঁচ দিন ধৰি মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ এই দুগৰাকীকৈ ছাত্ৰী হৈ আছে নিৰুদ্দেশ সোমবাৰৰ পৰাই দুয়োগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈ আছে অৰ্থাৎ সন্ধানহীন হৈ আছে নাগাজংকা কল্যাণপুৰৰ অনুষ্কা কোচ এগৰাকী আৰু আনগৰাকী হৈছে গায়ত্ৰী চুতীয়া দুয়োগৰাকীয়ে সোমবাৰে একেলগে ঘৰৰ পৰা ওলাই গৈছিল আৰু ছাত্ৰী দুগৰাকীয়ে ওলাই যোৱাৰ পিছতেই পৰিয়াললৈ এটা হোৱাটছএপ যোগে মেছেজ কৰিছে বুধবাৰে আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে মৰিয়নী আৰক্ষীক পৰিয়ালে এজাহাৰ প্ৰদান কৰিছে যদিও এই পৰ্যন্ত কোনো ধৰণৰ সম্ভেদ উলিয়াব পৰা হোৱা নাই এই দুয়োগৰাকী ছাত্ৰীৰ বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বায়েকলৈ দিছিল হোৱাটছএপত মেছেজ আৰু সেই মেছেজটো ইতিমধ্যে আমি দেখুৱাইছো যে তেওঁলোকে কৈছে যে তেওঁলোক দুয়োগৰাকী ভালদৰে আছে আৰু কোনো ধৰণৰ ল'ৰাৰ পাল্লাত পৰা নাই অৰ্থাৎ কোনো ল'ৰাৰ প্ৰেমত পৰি তেওঁলোক এনেদৰে ঘৰৰ পৰা আঁতৰি যোৱা নাই তেওঁলোকে কৈছে যে আমি ভালকৈ আছো কিন্তু কি কাৰণে তেওঁলোক ক'লৈ গৈছে তাত কোনো ধৰণৰ তেওঁলোকে উল্লেখ কৰা নাই তেওঁলোকে কৈছে যে ঘৰৰ মানুহক বিশ্বাস কৰিবলৈ কৈছে যে আমি কোনো ধৰণৰ বেয়া কাম নকৰোঁ আমি দুয়োগৰাকী ভালকৈ আছো ধুনীয়াকৈ আমি থাকিম বুলি তেওঁলোকে কৈছে যে চিন্তা নকৰিবি আৰু কিশোৰী দুগৰাকী এতিয়া সন্দেহ কৰিছে যে কোনো নাৰী দেহ ব্যৱসায় চক্ৰৰ কবলত পৰিছে এই পৰিয়ালৰ লোকে সন্দেহ কৰিছে আৰু ইতিমধ্যে এখন এজাহাৰ তেওঁলোকে দিছে ছাত্ৰী দুগৰাকীৰ এগৰাকীয়ে তেওঁলোকৰ পৰিয়াললৈ বায়েকলৈ দিয়া মেছেজ হোৱাটছএপ মেছেজ লিখিছে যে আমি একেলগে থাকিম চিন্তা নকৰিবি দুয়োগৰাকী ভালকৈ আছোঁ আৰু আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি ল'ৰাৰ লগত নাই এইটোৱে বিশ্বাস কৰ যে আমি ফটুৱা কাম নকৰোঁ আৰু আমি দুয়োজনী ধুনীয়াকৈ আছোঁ দুয়োজনী আমি একেলগে থাকিম চিন্তা নকৰিবি এইখিনিয়ে মূল কথা তেওঁলোকৰ কিন্তু তেওঁলোকে কি কৰিব বা ক'ত আছে তাৰ কোনো ধৰণৰ তেওঁলোকে উল্লেখ কৰা নাই এতিয়ালৈকে যি আৰক্ষীৰ প্ৰাথমিক অনুসন্ধান সেই অনুসন্ধান অব্যাহত আছে আৰু যিটো মোবাইল তেওঁলোকে ব্যৱহাৰ কৰিছিল সেই মোবাইল ট্ৰেচ কৰি ইতিমধ্যে বেংগালুৰুত থকা বুলি এটা তথ্য লাভ কৰা গৈছে কিন্তু সেই সন্দৰ্ভতো কোনো ধৰণৰ নিশ্চয়তা এতিয়ালৈকে আৰক্ষীয়ে প্ৰদান কৰা নাই পাঁচটা দিন হ'ল দুয়োগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈ আছে অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়া সোমবাৰে দুয়োগৰাকী একেলগে ঘৰৰ পৰা ওলাই গৈছিল আৰু বুধবাৰে ভালে আছোঁ বুলি পৰিয়াললৈ এটা মেছেজ তেওঁলোকে দিছে হোৱাটছএপত মেছেজ কৰিছে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে তেওঁৰ বায়েকলৈ দিছে হোৱাটছএপত এইটো মেছেজ বুধবাৰৰ দিনটোত আৰু তাৰ পিছৰে পৰা কোনো ধৰণৰ যোগাযোগ স্থাপন হোৱা নাই এই দুয়োগৰাকী ছাত্ৰীৰ সৈতে তেওঁলোক ক'লৈ গৈছে কি কৰি আছে সন্দেহ কৰা হৈছে যে নাৰী দেহ সৰ্বকাৰী চক্ৰত কবলত পৰিছে নেকি যিহেতু সৰস্বতী পূজাৰ দিনটোতেই তিনিগৰাকীকৈ ছাত্ৰী গুৱাহাটী মহানগৰীৰ পৰা নিৰুদ্দেশ হৈছিল দুগৰাকীক ইতিমধ্যে নলবাৰী তিহুৰ পৰা উদ্ধাৰ কৰা হৈছে আন এগৰাকীকো উদ্ধাৰ কৰা হৈছে কিন্তু এই দুয়োগৰাকী ছাত্ৰী পাঁচটা দিন উকলি যোৱাৰ পিছতো কোনো ধৰণৰ সম্ভেদ উলিয়াব পৰা নাই আৰক্ষীয়ে সন্ধানহীন হৈছে একেলগে একেলগে এজাহাৰ দিয়া আছে দুইজনী একে নামতে আছে একেখন এজাহাৰতে আছে নামটো একো সুখটো পোৱা নাই এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে তো এতিয়া আমি মাক বাপেক হিচাপে গ'লে তাত গ'বলৈ আমি গ'লে মানে একদম লাজহে পাওঁ হা লাজ পাওঁ মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে তোৰ ছোৱালী ছোৱালীয়ে বেয়া বুলি কয় আমিতো শিকাই পঠিয়া নাই
হয় নাই বাৰু? আচলতে বেয়া হওক যি হওক ভাল হওক, আনি ল'লেহে আমি ভাল কৰি ল'ম, পিছত এইটো কৰ বুলি আমিতো শিকাই পঠিয়া নাই, অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ, ইমানে দুখ পাইছোঁ নহয়, ভাষাই নাই তাৰমানে ক'বলৈ। কোনে কৈছে আপোনালোকক? থানাত OCS। আপডেট এনে থানাত আমি এইবোৰ লিখালিখি কৰি থাকিবলৈ যাওঁতে ফটককৈ মানে হেৰি মোবাইলটো খুলিছিলে, হ্যাঁ মোবাইলটো খুলোঁতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে, তেতিয়া লগে লগে OC ছাৰক লগে লগে দিয়া হ'ল, দিয়াৰ পিছত লগে লগে মানে OC ছাৰে লগে লগে চালে, চাই পিনে লোকেশ্যনটো দেখালে গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকে বুলি ক'লে। আৰু ছাত্ৰী দুগৰাকীৰ মোবাইল ট্ৰেচ কৰিছে আৰক্ষীয়ে, বেংগালুৰুত পাইছে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ লোকেশ্যন, ছাত্ৰী দুয়োগৰাকী বেংগালুৰুত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। পুনৰবাৰ জনাইছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ যে যি দুগৰাকী ছাত্ৰী মৰিয়নিৰ পৰা নিৰুদ্দেশ হৈ আছে বিগত 5 দিন ধৰি, সেই দুইগৰাকী ছাত্ৰীৰ মোবাইল ট্ৰেচ কৰিছে আৰক্ষীয়ে, বেংগালুৰুত পাইছে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ লোকেশ্যন, অৰ্থাৎ বুধবাৰে তেওঁলোকে যিটো মেছেজ কৰিছে তাৰ পিছৰে পৰা মোবাইলৰ লোকেশ্যন ট্ৰেচ কৰা হৈছে আৰু তাৰ পিছতে ছাত্ৰী দুগৰাকী এতিয়া বেংগালুৰুত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। সোমবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে গুৱাহাটী মহানগৰীৰ আন দুগৰাকী, ক্ষমা কৰিব, দুয়োগৰাকী ছাত্ৰী, তেওঁলোকৰ মৰিয়নিৰ পৰা তেওঁলোক নিৰুদ্দেশ হৈ আছে আৰু সমান্তৰালভাৱে তেওঁলোক দুগৰাকী বেংগালুৰুত থকাৰ কথা ইতিমধ্যে জানিব পৰা গৈছে। মোবাইল ট্ৰেচ কৰিছে আৰক্ষীয়ে, আৰক্ষীয়ে ইতিমধ্যে তথ্য লাভ কৰিছে যে দুয়োগৰাকী ছাত্ৰী বৰ্তমান বেংগালুৰুতে আছে, কিন্তু বেংগালুৰুৰ কোন স্থানত আছে সেই সন্দৰ্ভত নিজকৈ অনুসন্ধান তেওঁলোকে আৰম্ভ কৰিব। ছাত্ৰী দুগৰাকী বেংগালুৰুত থকাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। এনেদৰে দুগৰাকী ছাত্ৰী নিৰুদ্দেশ হোৱা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। সোমবাৰৰ পৰাই ছাত্ৰী দুগৰাকী নিৰুদ্দেশ হৈ আছে আৰু বিগত 5 দিন ধৰি মৰিয়নিৰ নাগাজংকা কল্যাণপুৰৰ ছাত্ৰী দুগৰাকী হৈ আছে নিৰুদ্দেশ। আৰু এই মুহূৰ্তত জ্যোতি প্রসাদ আছে আমাৰ সৈতে পোনপটীয়াকৈ। জ্যোতি প্রসাদ, মৰিয়নিৰ নাগাজংকা কল্যাণপুৰত যি দুগৰাকী ছাত্ৰী সোমবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে, ইতিমধ্যে মোবাইল লোকেশ্যন ট্ৰেচ কৰাৰ পিছত বেংগালুৰুত থকাৰ অৱস্থিতি জানিব পৰা গৈছে আৰু শেহতীয়া আপডেট আমি আপোনাৰ পৰা জানিব বিচাৰিছো আৰু কি তথ্য লাভ কৰা গৈছে এই সন্দৰ্ভত। নিশ্চয়কৈ ৰশ্মিনা, ক'ব লাগিব যে যি আচলতে গুৱাহাটী অন্ধপ্ৰেমৰ যি ঘটনা, যি ছাত্ৰী অপহৰণৰ ঘটনাৰ পাছত মৰিয়নিয়ে যিটো ঘটনাই তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে, আতংকৰ সৃষ্টি কৰিছে, যিহেতু দুগৰাকীকৈ ছাত্ৰী, তাৰে গায়ত্ৰী যিগৰাকী গায়ত্ৰী চুতীয়া, সেই ছাত্ৰীগৰাকী এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ কথা আছিল, কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল কি 12 তাৰিখে অৰ্থাৎ 12 ফেব্ৰুৱাৰী দিনা পুৱা প্ৰায় 9 বজাত এই ছাত্ৰী দুগৰাকী ঘৰৰ পৰা একেলগে ওলাই গৈছিল, তাৰ পাছৰ পৰাই ছাত্ৰী দুগৰাকী আচলতে সন্ধান লাভ কৰা নাছিল পৰিয়ালৰ লোকে, আৰু সেই নিশা সেই দিনটোৰ সন্ধিয়া পৰিয়ালৰ লোকে মৰিয়নি থানাত এই বিষয়ে অৱগত কৰিছিল, তেওঁলোকে এজাহাৰ দাখিল কৰিছিল, কিন্তু আচলতে গুৱাহাটীত কিবা এটা ঘটনা ঘটিলে বা এনেকুৱা ধৰণৰ ঘটনা ঘটিলে যিধৰণে আৰক্ষীয়ে তৎপৰতা প্ৰদৰ্শন কৰে তাৰ বিপৰীতে কিন্তু মৰিয়নিৰ দৰে মফচলীয়া জেগা এই এনেকুৱা অঞ্চলবিলাকত কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে, তাৰ জ্বলন্ত প্ৰমাণ হ'ল মৰিয়নি আৰক্ষীৰ যি আচলতে ভূমিকাক লৈ, যেতিয়া ছোৱালী দুগৰাকী হেৰাইছে এই সবিশেষ তথ্য যেতিয়া পৰিয়ালৰ লোকে অৱগত কৰিছিল কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে, ছোৱালীকেইজনীক মাত্ৰ বদনাম দি ছোৱালীকেইজনী বেয়া তেনেকুৱা ধৰণৰ মন্তব্য কৰিয়ে দায়িত্ব সামৰিলে, তাৰপিছত বুধবাৰে 14 তাৰিখ অৰ্থাৎ বুধবাৰেও যেতিয়া তেওঁলোকে মোবাইল অন কৰিছিল তেতিয়াও তাৰ লোকেশ্যন চাইছিল, লোকেশ্যন দেখিছিল গুৱাহাটী ৰাজগড় তেওঁলোক থকাৰ তথ্য প্ৰকাশ পাইছিল, আৰক্ষীয়ে সেই জনাইছিল, কিন্তু তেতিয়াও আচলতে আৰক্ষী তৎপৰ নহ'ল শিশুটোকৰ অৰ্থাৎ বুধবাৰে যেতিয়া মেছেজ দিছিল সেইদিনাখন তেওঁলোক গুৱাহাটীত আছিল, গুৱাহাটীত আছিল, আটাইতকৈ সেইটোৱে গুৰুত্বপূৰ্ণ কথা, কেনেকুৱা আচলতে চৰম আচলতে নিৰ্বিকাৰ আচলতে অনীহা প্ৰকাশ কৰিছিল যে তৎপৰতা ছাত্ৰীদুগৰাকী উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আচলতে অনীহা প্ৰকাশ কৰিছিল আৰক্ষীয়ে, সেই কথাটোৱে মই ক'বলৈ গৈছোঁ যে গুৱাহাটীত যেনেধৰণৰ তৎপৰতা এগৰাকী দুগৰাকী ছাত্ৰীক উদ্ধাৰ কৰিলে মৰিয়নিত উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিন্তু মৰিয়নি আৰক্ষীৰ যি দুৰ্বল ভূমিকা বা তেওঁলোকৰ যি ধৰণৰ কথা বতৰা সেইখিনি কিন্তু পৰিয়ালৰ লোকসকলক ক্ষুণ্ণ কৰি তুলিছিল আৰু তাৰ কাৰণে আজি গুৱাহাটীত 14 তাৰিখে থকা ছোৱালী দুজনী আজি বাংগালোৰত আছে বুলি তথ্য প্ৰকাশ পাইছে, আচলতে আৰক্ষীৰ ভূমিকাক লৈ পিনে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, আৰক্ষী আচলতে যে দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত কিমান আচলতে তেওঁলোকে নিজৰ নিৰ্লজ্জ ভূমিকা এই লৈ আচলতে পৰিয়ালটো ক্ষুণ্ণ হৈ পৰিছে, আৰু যদি সেই সময়তে যদি উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন আজি হয়তো ছাত্ৰী দুগৰাকী পৰীক্ষাৰ্থী আছিল আৰু যেতিয়া তেওঁলোক ঘৰৰ পৰা ওলাই গৈছিল 12 তাৰিখে ঘৰত কি বুলি কৈ গৈছিল তেওঁলোকৰ যিটো পৰীক্ষা সমাগত সেই সময়ছোৱাত, গতিকে সোমবাৰৰ দিনটো তেওঁলোকে ঘৰৰ পৰা কি বুলি কৈ গৈছিল আৰু দুয়োগৰাকী একে অঞ্চলৰে আছিল নেকি?
একটা অঞ্চলে আছিল কল্যাণপুর নাকাজাকা কল্যাণপুর ছাত্রী আসলে ঘর কাষরিয়া ছাত্রী আসিল যেহেতু পরীক্ষার প্রিপারেশনত আছে অনুষ্কা নামের যা ছাত্রী সেই ছাত্রীগুলো এইবার শিক্ষান্ত পরীক্ষা দিয়া কথা আছে কিন্তু টেস্টত ফেল করার কারণে টেস্টত ফেল করার কারণে এবার হাইস্কুল শিক্ষান্ত পরীক্ষা অবতীর্ণ হব নোৱাৰিলে কিন্তু তার বিপরীতে গায়ত্রী কোচ চুটিয়া এবার হাইস্কুল শিক্ষান্ত পরীক্ষা অবতীর্ণ হবলগিয়া আছিল আর আসলে ওলাই যাও বলে ঘরের পর কিছু দূর থাকা এখন দোকানলে ওলাই যাও বলে ঘর অবরোধ করেছিল আর 9 বজাত ওলাই গেছিল আর 9 বজাত ওলাই যাওয়ার পিছরপ্রা দিনটি ঘরে উভতি অহা নাছিল তারপরে পরিয়ালোক সন্দেহ হয় ফোন করে মোবাইল যোগাযোগের চেষ্টা করে কিন্তু আসলে কোনো ধরনের যোগাযোগ করবো না আর সেই সন্দেহে আরক্ষীক অবগত করেছিল আরক্ষীক অবগত করে আসলে ছাত্রীগুলো উদ্ধার কারণে অনুনয় বিনয় করবলগিয়া হয়েছে কিন্তু যাকে আসলে আরক্ষী বিষয়াগী এই ছাত্রীদুগী সন্ধানের উলিওয়ার ক্ষেত্রে কিন্তু কোনো ধরনের তৎপরতা প্রদর্শন নকলে তার বিপরীতে ছালী কিশোরীগীক অভিযুক্ত করে পিতৃমাতৃক অভিযোগ করে ছাত্রীগীক আসলে নিজের সন্তানক ভালদরে পালন করব নার ধরনের কথা শুনায় আসলে দায়িত্ব সামরিলে কোনো ধরনের তৎপরতা প্রদর্শন নকলে আর মানে পূর্বতে কোথাও যে 14 তারিখে পুনের যেটা লোকেশন টেস্ট করলো মোবাইল অন করেছিল কিন্তু আরক্ষী যে ধরনের তৎপরতা প্রদর্শন করবো বা ছাত্রীগীক উদ্ধার করার ক্ষেত্রে যা ভূমিকা গ্রহণ করবো কোনো নকর ফলত আসলে আজি ছাত্রীগী আমি পুয়া যেটা খবর যেটা সংবাদ মাধ্যম যেটা আজি নিউজ হচ্ছে প্রথম যেটা আমি যেটা ব্রেক করেছো তার পাশত যেটা আমার নিউজ ওলাই তারপর আরক্ষী তৎপর হয় আর মোবাইলের লোকেশন পুনের টেস্ট করে দেখবলে পাওয়া গেছে যে ছাত্রীগী বাঙ্গালোর আছে এটা বেঙ্গালোর যেহেতু থাকার কথা জানিপরা গেছে এটা আরক্ষীর স্থিতি কি বা পরিয়ালোর এটা বেঙ্গালোর যাব বা এই সন্দর্ভত কিনা জানিপরা গেছে যে কোন স্থানত আছে বা কোনো বন্ধুবর্গ তাত আছে নাকি কোনো আত্মীয় আছে নাকি কত আছে নিশ্চয়কৈ সেই কথাটো আমি জানিবলৈ চেষ্টা কৰিছিলোঁ তেতিয়া এটা কথা উল্লেখ কৰিছিল আৰক্ষী আপুনি কথা শুনিব যে আৰক্ষীয়ে কৈছে কি পৰিয়ালৰ লোকক কৈছে যে আপোনালোকে যোগাযোগ কৰি থাকক ছোৱালীকেইজনীক আপোনালোকে ফুচুলাই মেলি পাৰিলে ঘৰলৈ উভতাই অনাৰ চেষ্টা আচলতে আৰক্ষী এইটো মুহূৰ্তত আচলতে কোনো ধৰণৰ তেওঁলোকৰ ভূমিকা নাই বুলি এইটো মুহূৰ্তত ক'ব লাগিব তেওঁলোকে আচলতে এইটো সময়ত কি ক'ব লাগিছিলে যে বাঙালোৰ আৰক্ষীৰ লগত যোগাযোগ কৰি বা তালৈ যাবৰ কাৰণে বা ক'ত আছে কি নাই সেইখিনি কথা তৎপৰ হ'ব লাগিছিলে কিন্তু আমি যেতিয়া ইনভেষ্টিগেশ্যন অফিচাৰ মইনী থানাৰ যিগৰাকী আৰক্ষী যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া তেওঁক আমি পোনপটীয়াকৈ প্ৰশ্ন সুধিছিলে আপোনালোকে এটা কি ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু কোনো ধৰণৰ তেওঁলোকে স্পষ্টকৈ ক'ব পৰা নাই মাত্ৰ পৰিয়ালটোলৈ তেওঁলোকে দায় হাৰিছিলে পৰিয়ালটোক আমি এই বিষয়ে অৱগত কৰিছোঁ পৰিয়ালটোক আমি ক'বলৈ কৈছোঁ যে ছোৱালীজনী যাতে ভালকৈ থাকে আর যাতে উভতি আহিব কারণে অনুরোধ করে তেনেধরণের কথাই কিন্তু কৈছে কোনো স্পষ্টকৈ কিন্তু আরক্ষী এইটো কথা কোৱা নাই যে আরক্ষী এনেধরণের নির্লিপ্ত ভূমিকার বাবে এই বুধবারে গুৱাহাটী মহানগর থাকা দুগৰাকী ছাত্রী উভতাই নিব নোৱাৰিলে আর এতিয়া গৈ বেঙ্গালোর পালেগৈ ধন্যবাদ জনাইছো রূপজ্যোতি আপোনালোকে আর এনেদরে মৰিয়নী নাগাজঙ্গা কল্যাণপুৰৰ পৰা নিৰ্দিষ্ট হওয়া দুগৰাকী ছাত্রীর সম্ভেদ বর্তমান বেঙ্গালোর থকা বুলি জানিব পৰা গৈছে সোমবারে ঘৰৰ পৰা ওলাই গৈছিল দুগৰাকী ছাত্রী এগৰাকী আছিল হাইস্কুল শিক্ষান্ত পৰীক্ষার্থী কিন্তু পরীক্ষাতে অবতীর্ণ হওয়ার পূর্বে এনেদরে ঘৰৰ পৰা ওলাই গল এতিয়া স্বইচ্ছাৰে গৈছে নে কোনো চক্ৰৰ কবলত পৰিছে কে নিশ্চয়কৈ ছাত্ৰীগৰাকী উদ্ধাৰ হোৱাৰ পিছতহে পোহৰলৈ আহিব কিন্তু আৰক্ষীৰ এনেধৰণৰ নিৰ্লিপ্ত ভূমিকাৰ বাবে বুধবাৰে তেওঁলোকৰ যিটো মোবাইল তেওঁলোকে যিটো মেছেজ দিছিল হোৱাটছএপত তেতিয়া তেওঁলোক গুৱাহাটীত আছে বুলি গুৱাহাটী থকাৰ তথ্য মৰিয়নী আৰক্ষীয়ে লাভ কৰিছিল তাৰপিছতো কিন্তু তেওঁলোকে হাত সাৱটি বহি থাকিল যাৰ ফলত দুয়োগৰাকী ছাত্ৰী বৰ্তমান বেংগালোৰত থকা বুলি জানিব পৰা গৈছে মোবাইল লোকেশ্যন ট্ৰেচ কৰাৰ পিছতে পোহৰলৈ আহিছে যে দুয়োগৰাকী বৰ্তমান বেংগালোৰত আছে আৰু বৰ্তমান পৰিয়ালৰ লোককহে দুখ দিছে আৰক্ষী আৰু পৰিয়ালৰ লোকক তেওঁলোকে আহ্বান জনাইছে বা তেওঁলোকে কৈছে যে এই ছাত্ৰীদুগৰাকীক ফুচুলাই লৈ আহক কিন্তু কোনো ধৰণৰ এই ছাত্ৰীদুগৰাকীৰ উদ্ধাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ তৎপৰতা এতিয়ালৈকে মৰিয়নী আৰক্ষীয়ে লোৱা নাই যাক লৈ এতিয়া ক্ষিপ্ত হৈ পৰিছে এই দুটাকৈ পৰিয়াল আৰু ইতিমধ্যে আমি জনাইছোঁ যে বেংগালোৰত উদ্ধাৰ কৰা হৈছে দুয়োগৰাকী ছাত্ৰীৰ ট্ৰেচ কৰাৰ পিছতে লোকেশ্যন আৰু পৰৱৰ্তী সময়ত অনুসন্ধানত পোহৰলৈ আহিব যে ছাত্ৰীদুগৰাকী কাৰোবাৰ চক্ৰত পৰিছিল নে তেওঁলোকক ফুচুলাই কোনো চক্ৰলৈ লৈ গৈছিল পৰৱৰ্তী খবৰ গুৱাহাটীত বিজেপিৰ যুৱ মৰ্চাৰ সদস্য কৰা হৈছে গ্ৰেপ্তাৰ বিজেপিৰ নামত ধন দাবী কৰি গ্ৰেপ্তাৰ হৈছে যুৱ মৰ্চাৰ সদস্য বিজেপিৰ যুৱ মৰ্চাৰ সদস্য তপুব্ৰত নাৰায়ণ দেৱ কৰা হৈছে গ্ৰেপ্তাৰ ধন দাবীৰ অভিযোগত তপুব্ৰতক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে দ্বিতীয় তপুব্ৰতক ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথান জেৰা আছে অব্যাহত গুৱাহাটীত এবাৰ বিজেপিৰ যুৱ মৰ্চাৰ সদস্য কৰা হ'ল গ্ৰেপ্তাৰ বিজেপিৰ নামত ধন তুলিছিল এগৰাকী যুৱ মৰ্চাৰ সদস্যই বিজেপিৰ নামত বহু লোকৰ পৰা ধন দাবী কৰিছিল আৰু তাৰপিছতে এতিয়া গ্ৰেপ্তাৰ হ'ল যুৱ মৰ্চাৰ এই সদস্যজন বিজেপিৰ যুৱ মৰ্চাৰ সদস্য তপুব্ৰত নাৰায়ণ দেৱ গ্ৰেপ্তাৰ কৰা হ'ল ধন দাবীৰ অভিযোগত তপুব্ৰতক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে তৃতীয় তপুব্ৰতক ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথান জেৰা অব্যাহত আছে
কংগ্রেছ নেতা দাদু টায়েক দলৰ পৰা কৰা হল বহিষ্কাৰ। ভূপেন বৰাৰ নিৰ্দেশত দাদু টায়েক কংগ্ৰেছৰ পৰা কৰা হল বহিষ্কাৰ। গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি আছিল দাদু টায়েক। বহিষ্কাৰৰ পূৰ্বে দাদু টায়েক চৌকছ দিছিল প্ৰদেশ কংগ্ৰেছে। গোলাঘাটত মুখ্যমন্ত্ৰীক গোপনে সাক্ষাৎ কৰিছিল দাদু টায়েক। মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ পিছতে চৌকছ দিছিল দাদু টায়েক। পুনৰবাৰ জনাইছো যে কংগ্ৰেছ নেতা দাদু টায়েক দলৰ পৰা কৰা হল যে বহিষ্কাৰ। ভূপেন বৰাৰ নিৰ্দেশত দাদু টায়েক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে। গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি আছিল দাদু টায়েক। বহিষ্কাৰৰ পূৰ্বে দাদু টায়েক চৌকছ দিছিল প্ৰদেশ কংগ্ৰেছে। গোলাঘাটত মুখ্যমন্ত্ৰীক গোপনে সাক্ষাৎ কৰিছিল দাদু টায়েক। মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ পিছতে চৌকছ দিছিল দাদু টায়েক। মহানগৰ মহিলাৰ ৰহস্যজনক মৃত্যু। সপ্তম মহলাৰ পৰা পৰি মৃত্যু হৈছে এগৰাকী মহিলাৰ। ৰূপনগৰৰ হাউচফিট কমপ্লেক্সত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। মৃত মহিলাগৰাকীৰ ঘৰ হৈছে বিহাৰত। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল মহিলাগৰাকী। পৰিয়ালৰ সৈতে কমপ্লেক্সটোত থকা মহিলাগৰাকী শুকুৰবাৰে শ্বিলঙত থকা সৰু পুত্ৰৰ ঘৰৰ পৰা আহিছিল। শ্বিলঙৰ পৰা অহাৰ পিছতে ৰহস্যজনকভাৱে অট্টালিকাৰ পৰা পৰি মৃত্যু হ'ল মহিলাগৰাকীৰ। ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হৈছে আৰু উদ্ধাৰ কৰিছে মৃতদেহ। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। পুনৰ জনাওঁ যে মহানগৰীত মহিলাৰ ৰহস্যজনক মৃত্যুৰ ঘটনা সংঘটিত হৈছে। সপ্তম মহলাৰ পৰা পৰি মৃত্যু হৈছে এগৰাকী মহিলাৰ। ৰূপনগৰৰ হাউচফিট কমপ্লেক্সত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। মৃত মহিলাগৰাকীৰ ঘৰ হৈছে বিহাৰত। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল মহিলাগৰাকী। পৰিয়ালৰ সৈতে কমপ্লেক্সটোত থকা মহিলাগৰাকী শুকুৰবাৰে শ্বিলঙত থকা সৰু পুত্ৰৰ ঘৰৰ পৰাহে আহিছিল। শ্বিলঙৰ পৰা অহাৰ পিছতে ৰহস্যজনকভাৱে অট্টালিকাৰ পৰা পৰি মৃত্যু হয় মহিলাগৰাকীৰ। ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হৈছে আৰু উদ্ধাৰ কৰিছে মৃতদেহটো। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। দুইখান বিহাৰৰ হয়, 104ত থাকে। দুই নম্বৰ বিল্ডিঙৰ সাত ফ্লৰ পৰাই কৰিছে, নামটো নাজানো। ইয়াত লাগল পাইছোঁ বহুত দিন হ'ল, মোটামুটি 3-4 বছৰৰ পৰা লাগল পাই আছোঁ। আৰু ইয়াৰ লগতে সময় আছে দুপৰ সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।